দৰ্শকসকলক জ্ঞাতাৰ্থে মই জনাও যে পৰিধি শৰ্মাৰ যিটো নাম লৈছিলো সেইটো মই একমাত্ৰ অকল কেৱল লিখা মেলাৰ জগতৰ কাৰণেহে সেইটো ছদ্মনামটো লৈছিলো প্ৰকৃত নাম ধ্ৰুৱ শইকীয়াই মই আৰু কোনো ব্ৰেণ্ড ইনভেষ্টমেণ্টত মই লোৱা নাছিলো অকল মাত্ৰ লেখাৰ কাৰণেহে সেই ছদ্মনামটো ব্যৱহাৰ কৰিছিলো তাৰ বাদে কোনো ধৰণৰ কোনো বেয়া অভিপ্ৰায় নাই এইটো কোনেও ক'বও নোৱাৰে মই 2000 প্ৰায় 18-19 পৰাই লিখিছো আৰু কিন্তু ফেচবুকটো মই খুলিছিলো মই গণিত পদাৰ্থবিদ্যা আৰু ৰাজনৈতিক সামাজিক সকলো বিষয়তে লিখো মই সেইটো মোৰ ভুল হ'ল দিয়াটো আপোনাৰ বিশ্ববিদ্যালয়খনৰ নামটোৰ ফটোখন দিয়াটো ভুল হয় সেইটো মই স্বীকাৰো কৰিছো পুলিচৰ সন্মুখত বাকী একো নাই আৰু সেইটোৱে মই কেৱল লেখা নাম যেতিয়া মোৰ নামত প্ৰথম লিখিছিলো তেতিয়া মই বিভিন্ন ভাবুকি পাইছিলো মানে লেখাবিলাক অলপমান কাৰা হয় কাৰা লিখিলে মোক ফোন কৰি কয় এইটো উঠাই মাৰি এনেকুৱা তেনেকুৱা সেইকাৰণে মই ভাবিলো কাল্পনিক নাম এটা লৈ লোৱা ভাল হ'ব সেইটো কাৰণে মই ব্ৰেণ্ড ইনভেষ্টমেণ্টৰ কাৰণে কোৱা নাই মই অকল লিখা মেলাৰ কাৰণে ছদ্মনামটো ব্যৱহাৰ কৰিছিলো হয় হয় তো বুকুত হাত দি ক'ব পাৰো প্ৰতিটো লিখাই মই নিজে লিখা কলেজত পঢ়িছিলো মই গণিত বিভাগত পঢ়িছিলো কিমান পঢ়িলে বেছিক কৰা হ'ল এমএছচি নকৰিলোগৈ দেউতা ঢুকালে আৰু বাজেট অধিৱেশনততো একো গম নাপাওঁ এই কথাটো মই অজ্ঞাতে লৈছে আৰু অসম চৰকাৰ ইমান ডাঙৰ বাজেট কমিটি এখনত মই যেতিয়া নাজানো মোকো তেওঁ লগ পোৱা নাই এইটো তেওঁ মোক নুসুধি তেওঁ নামটো ভৰাই দিছে তাতে আৰু এইটো কৈছে যে নামটো থাকিলে ডেজিগনেশ্যন থাকিলে মানুহ আকৰ্ষিত হ'ব সেইকাৰণে তুমি একো কৰিব নালাগে মইতো কৈছো কাৰণ মোৰ এইটোৰ ওপৰত একো জ্ঞান নাই ৰাজনৈতিক পলিটিকেল বিজ্ঞান চিজ্ঞান গণিতৰ ওপৰতহে লিখা মেলা কৰো মই সেইটোৱে আৰু বাকী একো গণ্ডগোল নাই মানসিকভাৱে হতাশ হৈ গৈছে ইমানকে কিছুমান মানে ইয়াৰে 20% সত্য হলেও 80% সম্পূৰ্ণ এইটো মনে সজা অভিযোগ আৰু চবে মোক যিখিনি হিতাকাংক্ষী চবে মই ভাবো মোৰ লেখাবিলাক বন্ধ কৰাটোৱে প্ৰথম লক্ষ্য হৈছে লেখাবিলাক কলমটো গতি ৰুদ্ধ কৰিব লাগে তো বন্ধু বান্ধৱ যিখিনি কৈছে এইটো নামতে লিখি যাবলৈ কৈছে পৰিধি শৰ্মা বুলিয়ে লিখি যাবলৈ কৈছে কৰ্ণাটক আইএছ কেডাৰ আছিলে এগৰাকী বিচাৰপতি মই ফেচবুকতে পোৱা দাদা মই ইমানতে সামৰি মই ইমান মুখত একচুৱেলি কৈছোঁ মা দেউতা কমিলা বাবা ঢুকাইছে আজি 15 বছৰ আগতে মা ঢুকাইছে 22 চনত ঢুকাইছে বাবে যোগাযোগ কৰক 7099017330 লগতে 7099017110 নম্বৰত